সাবস্ক্ৰাইব কৰক আখল দ্য আছামিজ কিটচেন চেনেলটো বেল আইকনটো প্ৰেছ কৰক লেটেষ্ট ভিডিঅ'ৰ নটিফিকেশ্যন পোনপ্ৰথমে পাবলৈ হেল্ল' এভৰিৱান মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ আজি আপোনালোকলৈ আগবঢ়াম বৰালি মাছৰ টেঙা জোল আৰু বৰালি মাছৰ এই টেঙা জোলকণ খাবলৈ বহুত সোৱাদ লগা হয় গতিকে এটা দেৰি নকৰি আমি ৰেচিপিটোলৈ আগবাঢ়ো বলকচোন এয়া মই কেইপিছমান ফ্ৰাই কৰা বৰালি মাছ লৈছোঁ আৰু গেছত কেৰাহী বহাই দি জোখমতে দিছোঁ মিঠাতেল তেলখিনি গৰম হ'বৰ কাৰণে দিছোঁ এয়া লৈছোঁ দুটা মিহিকৈ কাটি লোৱা পিঁয়াজ এতিয়া পিঁয়াজখিনি দি দিলোঁ তেলত সেইখিনি এতিয়া ৰঙচুৱা হোৱালৈকে ভাজি থাকিব লাগিব আৰু ফ্লেমটো মই মিডিয়ামত ৰাখিছোঁ আৰু মই আনফালে যোগাৰ কৰি ৰাখিছোঁ গৰম পানী কাৰণ ৰঙচুৱাকৈ ভাজি হোৱাৰ পিছত ইয়াত গৰম পানী দিব লাগিব আৰু এয়া ৰঙচুৱাকৈ ভাজি হৈ গ'ল এতিয়া ইয়াত মই আগতীয়াকৈ গৰমাই ৰখা এয়া গৰম পানী আধা বাতি দি দিম মই এই টেঙা জোলকণ একেবাৰে কম পৰিমাণত বনাইছোঁ আপোনালোকে যিমান পৰিমাণত বনায় সেই পৰিমাণ অনুসৰি বস্তুবোৰ দিব এতিয়া পানী দি পেলাই ভালকৈ লৰাই দিছোঁ আৰু এইখিনি এটা উতল অহালৈ ৰখিব লাগিব আৰু উতল অহাৰ পিছত বাকী বস্তুবোৰ যোগ কৰিম এয়া ধুনীয়াকৈ উতল আহি গ'ল এইখিনি এতিয়া যোগ কৰিব লাগিব আদা নহৰুৰ পেষ্ট আৰু মই আদা নহৰুৰ পেষ্টখিনি আগতীয়াকৈ যোগাৰ কৰি ৰাখিছোঁ এয়া আদা নহৰুৰ পেষ্টখিনি মই দি দিলোঁ ভালকৈ লৰাই দিছোঁ আদা নহৰুৰ পেষ্টখিনি দিয়াৰ পিছত এতিয়া দিছোঁ জোখমতে হালধি সোৱাদ অনুসৰি নিমখ আকৌ লৰাই দিছোঁ ভালদৰে এতিয়া দিছোঁ এচামুচ জিৰা গুড়ি এচামুচ দিছোঁ ধনিয়া গুড়ি এচামুচ গৰম মছলা এতিয়া আটাইখিনি ভালকৈ লৰাই দিছোঁ ফ্লেমটো ল' টু মিডিয়ামত ৰাখিছোঁ মই এতিয়া ইয়াত আগতীয়াকৈ ফ্ৰাই কৰি ৰখা বৰালি মাছ কেইপিচ মই দি দিম এয়া মাছখিনি দি দিলোঁ এতিয়া এনেকৈ অলপ সময় উতলিবলৈ দিম আৰু মাজে মাজে মাছ কেইপিচ লুটিয়াই থাকিব লাগিব মাজে মাজে মই লুটিয়াই দিছোঁ মাছখিনি এতিয়া এইখিনি অকণমান ঢাকোন লগাই দিম আৰু এয়া 3 মিনিটমান ঢাকোন লগাই সিজিবলৈ দিলোঁ ঢাকোন উদঙাই পেলাই আকৌ মই এয়া লৰাবলৈ লৈছোঁ মাছখিনি মই আকৌ লুটিয়াই দিলোঁ এতিয়া ইয়াত আৰু অকণমান মই পানী যোগ কৰিম যিমান বনাই বস্তু পৰিমাণটো সেই অনুসৰি পানীখিনি আপোনালোকে যোগ কৰিব
মই যেহেতু কম পৰিমাণত বনাইছোঁ গতিকে কমকৈ পানী ব্যৱহাৰ কৰিছোঁ। এইখিনি এতিয়া উতল আহিছে আৰু ইয়াত মই এতিয়া যোগ কৰিম 2টা কাটি লোৱা বিলাহী, আৰু বিলাহীৰ পিচখিনি মই অকণমান ডাঙৰ ডাঙৰকৈ ৰাখিছোঁ। যিহেতু এখন টেঙা জোল হ'ব সেইকাৰণে মই বিলাহী অকণমান বেছিকৈ দিছোঁ। বিলাহীখিনি দি পেলাই এতিয়া মই লৰাই দিছোঁ। এতিয়া ইয়াত দিম 2টা কাটি লোৱা কেঁচা জলকীয়া, আকৌ ভালদৰে লৰাই দিছোঁ। এইখিনি আকৌ ঢাকোন লগাই সিজিবলৈ দিম। এয়া 5 মিনিটমান সিজিবলৈ দিয়াৰ পিছত ঢাকোন উদঙাই আকৌ লৰাবলৈ লৈছোঁ। বিলাহীখিনি সিজি আহিছে। এতিয়া দিব লাগিব মই আগতীয়াকৈ কাটি ৰখা মান ধনিয়াৰ পাতখিনি। এয়া মান ধনিয়াৰ পাতখিনি মই দি দিলোঁ। এইখিনি মই আকৌ লৰাই দিম এতিয়া। এইখিনি এতিয়া আকৌ 3 মিনিটমানৰ কাৰণে ঢাকোন লগাই সিজিবলৈ দিম। আৰু ইয়াত 3 মিনিটমানৰ পিছত ঢাকোন উদঙাই চাইছোঁ মাছৰ টেঙা জোলখিনি প্ৰায় ৰেডি হৈয়ে আহিছে। আৰু লৰাই দিছোঁ এবাৰ। বিলাহীখিনি ধুনীয়াকৈ সিজি গৈছে আৰু জোলকণো ডাঠ হৈ আহিছে। এইখিনি প্ৰায় হ'বৰ হৈছেই আৰু। গেছ অফ কৰিব পৰা সময় হৈছেহি আৰু। এয়া মই কৰি দিলোঁ গেছ অফ, আৰু এয়া হৈ গ'ল আমাৰ বৰালি মাছ। এয়া পৰিৱেশন কৰিব পৰা হৈ গ'ল আমাৰ বৰালি মাছৰ টেঙা জোল। কেনেকুৱা লাগিল জনাবচোন আপোনালোকৰ ৰেচিপিটো। আৰু এই জোলকণ খাই সঁচাই বহুত ভাল লাগে। আপোনালোকেও এবাৰ এই ধৰণেৰে খাই চাবচোন। তেনেহ'লে আজিৰ ৰেচিপিটো ইমানেই। যদি চাই ভাল লাগিলে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰেই নাপাহৰিব। আৰু আপুনি যদি চেনেলটো নতুন তেনে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিব লগা নতুন ৰেচিপিৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ সোনকালে পায়। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।